নমস্কাৰ মই অংকিতা কলিতাই আপোনালোক সকলোকে আন এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো আন এটি পকা আমৰ ৰেচিপি আজি আপোনালোকলৈ লৈ আনিছো হেয়া হৈছে পকা আমৰ জাম পকা আমৰ জাম বনাবলৈ একেবাৰে সহজ হয় আৰু মাত্ৰ 3টা ইনগ্ৰেডিয়েন্টস ব্যৱহাৰ কৰি আমি বনাব পাৰো ঘৰতে বনোৱা এই পকা আমৰ জামত কোনো ধৰণৰ কেমিকেল ব্যৱহাৰ কৰা নহয় আৰু লগতে আৰ্টিফিশিয়াল কালাৰো ব্যৱহাৰ কৰা নহয় আৰু খাবলৈও খুবেই টেষ্টি হয় বহুতে পকা আমৰ জামৰ ৰেচিপিটো বিচাৰিছিল ৰিকুৱেষ্ট কৰাৰ বাবে আজি ৰেচিপিটো আপোনালোকে আহকচোন চাও কেনেকৈ আমি অতি সহজে আৰু কম ইনগ্ৰেডিয়েন্টছেৰে পকা আমৰ জাম বনাব পাৰো আৰু ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব লগতে AK ক্ৰিয়েচন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব প্ৰথমতে আমাক লাগিব পকা আম ইয়াত মই দুটা পকা আম লৈছো আৰু আমৰ পৰিমাণটো আপোনালোকে প্ৰয়োজন অনুসৰি ল'ব পাৰে আম দুটা ভালদৰে ধুই লৈ বাকলি গুছাই লৈ এই ধৰণে মই টুকুৰাকৈ কাটি লৈছো এতিয়া আমখিনি মিক্সিৰ জাৰ এটা দি পেলাই ভালদৰে ব্লেন্ড কৰি লৈ আমৰ পেষ্ট বনাই লম আমৰ পাল্পখিনি উলিয়াই লম গটিকে গুটেইখিনি কাটি লোৱা আম মই মিক্সিৰ জাৰটো দি দিলো আমখিনি ব্লেন্ড কৰি ললো আৰু এয়া চাওক ধুনিয়াকৈ আমাৰ আমৰ পাল্প ৰেডি হৈ গল এতিয়া আহক বাকি প্ৰসেছলৈ আগবাঢ়ো তাৰ পিছত এতিয়া ৰেডি কৰি লোৱা আমৰ পাল্পখিনি মই কেৰাহী এটা দি দিলো এইখিনি 2 কাপৰ পৰিমাণত হৈছে আপোনালোকক মই জুখি দেখুৱাইছো জুখি ললে ভাল হয় যিকোনো কাপেৰে জুখি ল'ব পাৰে তাৰ পিছত আমাক লাগিব 1 কাপ চেনি যেহেতুকে 2 কাপ আমৰ পাল্প লৈছো গটিকে 1 কাপ চেনি লৈছো 2:1 ৰেচিঅত মই লৈছো মিঠাটো আপুনি টেষ্ট কৰি চাব পাৰে যদি বেছি হোৱাটো বিচাৰে তেতিয়া হলে আৰু আধা কাপ মান চেনি দি দিব পাৰে আৰু যদি কমকৈ মিঠা হোৱাটো বিচাৰে তেতিয়া হলে চেনিৰ পৰিমাণটো সোৱাদ অনুসৰি কমকৈও দিব পাৰে কিন্তু এইটো পৰিমাণত বনালে ভাল হয় 2:1 ৰেচিঅত বনালে ভাল হয় তেতিয়া মেজাৰমেন্টটো প্ৰপাৰ হয় চেনিখিনি দি পেলাই ভালদৰে মিহলি কৰি লৈছো আৰু এইখিনি এতিয়া আমি লো টু মিডিয়াম ফ্লেমত ৰাখি একেৰাহে এনেকৈ লৰাই থাকিব লাগিব যেতিয়ালৈকে এই আমৰ ৰসখিনি ডাঠ হৈ নাযায় তেতিয়ালৈকে আমি লৰাই থাকিম আমৰ জাম বনাবলৈ একেবাৰে সহজ হয় অকল এইখিনি পদ্ধতিতে অকমান সময় লাগে এইখিনি আমাৰ 30 পৰা 35 মিনিটৰ ভিতৰত হৈ যাব আধা ঘণ্টা মানলৈ আমি এনেকৈ লৰাই থাকিব লাগিব আৰু এয়া চাওক আমৰ ৰসখিনি এতিয়া বহুখিনি পাতল হৈ আছে আমৰ ৰসৰ পৰিমাণটো লাহে লাহে অলপ কমি আহিব ধৰিছে অলপ ডাঠ হৈ আহিব ধৰিছে আৰু এইখিনি এনেকৈ উতল আহিছে গটিকে মই অলপ ঢাকি দিছো অলপ সময় ঢাকি দিব তাৰ পিছত আকৌ লৰাই থাকিব নহলে কেৰাহীৰ তলিত লাগিব পাৰে আৰু এতিয়া 3 নম্বৰ ইনগ্ৰেডিয়েন্টটো হল নেমু টেঙাৰ ৰস ইয়াত মই এটা নেমু টেঙাৰ এফাল লৈছো আৰু ৰসখিনি উলিয়াই লৈছো ডাঙৰ চামুচেৰে 2 চামুচ মানৰ জোখত হ'ব গটিকে নেমু ৰসখিনি দি পেলাই ভালকৈ আকৌ এবাৰ মিহলি কৰি লৈছো নেমু ৰস দিলে জামখিনিত প্ৰিজাৰভেটিভৰ কাম কৰে বহু দিনলৈ ভালে থাকিব আৰু লগতে নেমু ৰস দিয়া বাবে অকমান টেঙা মিঠা সোৱাদ এটা হ'ব টেষ্টটো বহুত ভাল হয় 20 মিনিট মান সময় হৈ গল আৰু এয়া চাওক আমৰ ৰসখিনি বহুখিনি কমিছে আৰু লাহে লাহে ডাঠ হৈ আহিছে এইখিনি আৰু 10 পৰা 15 মিনিটলৈ হ'বলৈ দিম এতিয়া যেহেতুকে আমৰ বতৰ আপোনালোকেও এই ধৰণে পকা আমৰ জাম ঘৰতে সহজে বনাব পাৰিব একেবাৰে সহজ হয় দেখিছে আৰু অকল 3টা ইনগ্ৰেডিয়েন্টস লাগে আমাক পকা আম চেনি আৰু নেমু ৰস আৰু কেঁচা আমৰ জামৰ ৰেচিপি লগতে আমৰ বিভিন্ন ধৰণৰ ৰেচিপিজ মোৰ চেনেলত দিয়া আছে AK ক্ৰিয়েচনছত আপোনালোকে যদি চাব বিচাৰে চাব পাৰে লিংকটো ডেসক্ৰিপচনত দিয়া আছে 35 মিনিট সময় পিছত এয়া চাওক এইখিনি নমাবলৈ ৰেডি হৈছে বহুখিনি টান হৈছে লাহে লাহে ডাঠ হৈ আহিছে আৰু এই ধৰণৰ হলে আপুনি বুজিব যে আমাৰ আমৰ এই মিশ্ৰণখিনি নমাবলৈ ৰেডি হৈছে গতিকে মই গেছটো অফ কৰি দিলো আৰু এইখিনি এতিয়া গৰমে গৰমে বটল এটাত ভৰাই থৈ দিব লাগিব আৰু এতিয়া জামখিনি ভৰাবলৈ মই সৰু কাচৰ বটল এটা লৈছো আৰু গৰমে গৰমে জামখিনি বটলটোত ভৰাই থৈ দিম গৰমে গৰমে থব লাগিব তেতিয়া বেছি ভাল হয় কাৰণ ঠাণ্ডা হৈ গলে এইখিনি টান হ'ব আৰু ইয়াত মই কোনো ধৰণৰ আৰ্টিফিশিয়াল কালাৰ বা প্ৰিজাৰভেটিভ কেমিকেল ইউজ কৰা নাই একো ফুড কালাৰ ব্যৱহাৰ নকৰাকৈ ইমান ধুনীয়া ৰং এটা হৈছে এইখিনি গৰমে গৰমে বটলটোত ভৰাই থৈ দিয়াৰ পিছত এতিয়া সম্পূৰ্ণকৈ ঠাণ্ডা হ'বলৈ থৈ দিব লাগিব ঠাণ্ডা হৈ যোৱাৰ পিছত জামখিনি বঢ়িয়াকৈ টান হ'ব আৰু তেতিয়া ৰেডি হৈ যাব
এইখিনি এতিয়া ঠাণ্ডা হ'বলৈ আৰু সেট হোৱালৈকে ৰুম টেম্পাৰেচাৰত থৈ দিব, কিন্তু ফ্ৰিজত থৈ নিদিব। সম্পূৰ্ণকৈ জামখিনি ৰেডি হৈ যোৱাৰ পিছতহে ফ্ৰিজত থ'ব পাৰিব। বটলটো এনেকৈ মই অলপ টেপ কৰি দিছোঁ যাতে জামখিনি সমান হয়। ঠাণ্ডা হোৱাৰ পিছত ধুনীয়াকৈ আমাৰ টেষ্টি আমৰ জাম ৰেডি হৈ গ'ল আৰু বঢ়িয়াকৈ এইখিনি সেট হৈছে, লগতে টান হৈছে। আপোনাক মই অকণমান উলিয়াই দেখুৱাই দিছোঁ। এয়া চাওক ইমান ধুনীয়াকৈ পকা আমৰ জাম ৰেডি হৈ গ'ল। একদম বজাৰত কিনিবলৈ পোৱা জামৰ দৰেই হৈছে। দেখি নিশ্চয় টেক্সচাৰটো আপুনি ধৰিব পাৰিছে। অকণমান মই ৰুটিত লগাই দেখুৱাই দিছোঁ। আৰু এই ধৰণে পকা আমৰ জাম বনাই আপোনালোকে ৰুটি বা ব্ৰেডত লগাই খাব পাৰে অথবা লুচিৰ লগতো খাব পাৰে। পকা আমৰ জাম খাই খুবেই ভাল লাগে। আৰু আপোনালোকে কোনে কোনে পকা আমৰ জাম খাই ভাল পায় কমেণ্ট কৰি জনাবচোন। এয়া চাওক ধুনীয়াকৈ হৈ গৈছে, ৰংটোও খুব ধুনীয়া হৈছে আৰু খাবলৈতো ক'বই নালাগে, বহুত বেছি টেষ্টি হয়। যদি আপুনি পকা আমৰ জাম খাই ভাল পায় তেতিয়াহ'লে এই ধৰণে নিশ্চয় এবাৰ ঘৰতে বনাই ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব। আৰু জামখিনি বহুত দিনলৈ ভালে ৰাখিবলৈ ফ্ৰিজত থৈ দিব। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পালে, কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব। গতিকে ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম। তেতিয়ালৈকে সুস্থ থাকক, সুখত থাকক। বাই বাই।